তো হে গাইজ ওয়েলকাম টু মাই ইউটিউব চেনেল এনটিসিএস আসাম। তো গাইজ ফাইনালি ফার্স্ট কাউন্সেলিংৰ সিট এলটমেন্ট লেটার ওলাই গল, মানে রিজাল্ট ওলাই গল। তো গতিকে আপোনালোকে কেনেকৈ স্টেপ বাই স্টেপ নিজৰ মোবাইলতে চেক কৰিব পাৰিব সকলোবোৰ তথ্য এইটো ভিডিওত জনাই আছো। গতিকে আপোনালোকে মানে কি কোনো ধৰণৰ কম্পিউটাৰ দোকানত যাব নালাগে, নিজৰ মোবাইলতে স্টেপ বাই স্টেপ আপোনালোকে চেক কৰিব পাৰিব কোনে কোনে মানে কি সিট পাইছে আৰু যোনে যোনে সিট পাইছে এইটো ভিডিওত মানে কি আপোনালোকে কমেন্ট কৰি জনাই দিয়ক। আৰু মানে কি ইয়াৰ আগৰ ভিডিওটোত মানে কি মই 50টা লাইক এই ৰাখিছোঁ আপোনালোকে মানে কি কৰি দিয়াৰ বাবে, অতি সোনকালে কৰি দিয়াৰ বাবে বহুত বহুত ধন্যবাদ আপোনালোকক। আৰু মানে কি এতিয়া মানে এইটো ভিডিওত আপোনালোকৰ কাৰণে মানে কি 110টা লাইক এইম ৰাখিছোঁ। তো গতিকে আপোনালোকে মানে কি কৰি দিব বুলি মই বহুত আশাবাদী। তো আজিয়ে কৰি দিব, এতিয়াই কৰি দিব। তো গতিকে 110টা আপোনালোকে লাইক কৰি দিব। তো গতিকে এতিয়া ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাইছোঁ। তো প্ৰথমতে আপোনালোকে মানে ITI আসাম এডমিশ্যন .NIC.in আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে প্ৰথম যিটো মানে কি ৱেবছাইট দিব সেইটোতে ক্লিক কৰিব। সেইটো ক্লিক কৰাৰ লগে লগে ইয়াৰ এনেকুৱা ইণ্টাৰভিউ আহিব। তাৰপিছত এনেকুৱা ইণ্টাৰভিউ অহাৰ লগে লগে তললৈ স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত এপ্লিকেশ্যন ফৰ দ্য ITI আসাম কাউন্সেলিং 2023 ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে যেতিয়া মানে কি এনেকুৱা এটা ইণ্টাৰফেচ আহিব, ইয়াত মানে কি এপ্লিকেশ্যন আৰু নাম্বাৰটো আৰু ইয়াত পাছৱৰ্ড মাৰি দিব লাগিব। ইয়াত চাওক কাউন্সেলিংটো এইবিলাক আছে। তো এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড আৰু চিকিউৰিটি পিন এই তিনি মাৰি দিব লাগিব। এই তিনিটা মাৰি দিয়াৰ পিছত আপোনালোকে চাইন ইন কৰিব। চাইন ইন যদি ইয়াত চাইন কৰিব, চাইন কৰি দিয়াৰ লগে লগে ইয়াত অ টি পি আহিব। তো অ টি পিটো মাৰি দিব। তো এতিয়া মই এপ্লিকেশ্যন পাছৱৰ্ড আৰু চিকিউৰিটি পিন আৰু অ টি পিটো মাৰি কিনে মই ডাইৰেক্ট মানে কি হোম স্ক্ৰীণত যাই আছোঁ। তো তাত মানে কি আপোনালোকক গোটেইখিনি দেখুৱাইছোঁ সিট এলটমেণ্টখন কেনেকৈ ডাউনলোড কৰি ল'ব পাৰিব। তো চাই থাকক। তো গাইছ আপোনালোকে যেতিয়া অ টি পিটো মাৰি দিব, অ টি পিটো মাৰি দিয়াৰ লগে লগে আপোনালোকৰ মানে কি হোম ডেস্কটপটো আপোনালোকৰ খোলা হ'ব। তো খোলা হোৱাৰ পিছত যে ইয়াত যে আছে কেণ্ডিডেট প্ৰফাইল লেভেল চইচ, তাৰপিছত চইচ ফিলিং এণ্ড লুকিং, তাৰপিছত ইয়াৰ টোটেলি এভেলেবল এইবিলাক আছে। এইবিলাক মানে কি ফিল্ড চইচ কিমান এটা কৰিছিলোঁ সেইখিনি আছে। তাৰ তলে দি যে আছে ইয়াত চাওক সিট এলটমেণ্ট ৰিজাল্ট নিউ। তো সিট এলটমেণ্ট ৰিজাল্ট নিউ বুলি যে আছে এইটোত আপোনালোকে ক্লিক কৰিব। এইটোত ক্লিক কৰাৰ পিছত আপোনালোকে যেতিয়া ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মানে কি তাত আহি যাব যে আপোনালোকে ক'ত সিট পাইছে বা মানে কি কোনটো ট্ৰেডত সিট পাইছে নে সিট পোৱা নাই। তো গোটেইখিনি আহি যাব। তো চাওক ইয়াত সিট এলটমেণ্ট ৰিজাল্ট। তো ইয়াত চাওক মানে কি ডিয়াৰ কেণ্ডিডেট এজ পাৰ ইয়ৰ ডিয়াৰ কেণ্ডিডেট এজ পাৰ ইয়ৰ ফিল্ড চইচ ন' সিট হেজ বিন এলটেড টু ইউ ইন দিছ ৰাউণ্ড। মানে কি এইটো ৰাউণ্ডত মানে কি ফাৰ্ষ্ট কাউন্সিলিঙত মানে এইজন ল'ৰাই মানে কি সিট পোৱা নাই। যেতিয়া মানে কি সিট পাব, সিট পোৱাৰ পিছত সিট এলটমেণ্ট ৰিজাল্ট বুলি যে আছে ইয়াতে আপোনালোকে ক্লিক কৰিব। আৰু যেতিয়া আপোনালোকে সিট পাব, সিট পোৱাৰ পিছত সেইখন লৈ কিনে আপোনালোকে যাব লাগিব মানে কোনটো ট্ৰেডত সিট পায় গোটেইখিনি। তো আপোনালোকক মই দেখুৱাই দিছোঁ, চাই থাকক। তো কৈছে আপোনালোকে যেতিয়া সিট পাব, আপোনালোকে যদি কোনোবা এখন যদি ITI কলেজ বা যিটো ট্ৰেডত বা ITI কলেজত সিট পাব, তেতিয়া সিট পোৱাৰ পিছত আপোনালোকৰ তাত এনেকুৱা আহিব। তো ইয়াত চাওক তলত লিখাই আছে ইউ হেভ বিন এলটেড এ সিট, প্লিজ কমপ্লিট দ্য ষ্টেপছ ফৰ এডমিশ্যন এণ্ড ৰিপৰ্ট ইন পাৰ্চন এজ পাৰ কাউন্সিলিং শ্বেডুল হ'ল দ্য ৰিপৰ্টিং চেণ্টাৰ ডিউৰিং দ্য স্পেচিফাইড পিৰিয়ড ফেইলিং। এইবিলাক মানে লিখা আছে এলটেড সিট উইল বি কেঞ্চেল। তো মানে কি এডমিশ্যন ল'ব দিছে যিটো ট্ৰেডত আপোনালোকে সিট পাইছে বা যোনখন কলেজত সিট পাইছে, তো তাত মানে কি আপোনালোকক এডমিশ্যন মানে লৈ ল'ব দিছে। তো গতিকে আপোনালোকে এনেকৈ আহিব যেতিয়া আপোনালোকে সিট পাব, আৰু যদি সিট নাপায় আগতেতো দেখা পালেই, তো তেনেকৈ আহিব। তো গতিকে এইখিনি আছিল। আৰু যদি কিবা যদি আপোনালোকে সুধিব লগা আছে আপোনালোকে সুধিব পাৰে, আৰু কোনে কোনে সিট পাইছে তো আপোনালোকে সেইটো কমেণ্ট কৰি জনাব। কিবা যদি সুধিব লগা থাকে আপোনালোকে সুধিব পাৰে। তো এইখিনি আছিল, বাই বাই।